Hi everyone, welcome back to my channel. Mur channel le swagatam janaisu aru etu hoise mur daily blogger hek mane blog video hoy. So moi Sarojani Nagar market goisilu aru market khonole dinot joar mu khub eta issa asil aru market khonot mane explore koratu karon bohu dinor pray mane dekhi thaku video bilakot Sarojani Nagar market khub kom price ate bostu bilak pai if like মানে 200 rupees 50 rupees ৰ পৰা ষ্টাৰ্ট হয় সো মই জিকন পাৰু মানে কম সময়তে দেখাবলে চেষ্টা কৰিছো আৰু আপোনালোকৰ কাৰণে ভিডিঅ' কৰি লৈ আহিছিলোঁ আৰু ইফালে এবিলাক বেগ দেখিছেনে বেগ বিলাক মানে একদম কম প্ৰাইছ মানে 200 rupeesতে আপুনি পাই যাব এটা বেগ ধুনিয়া আৰু মানে কম প্ৰাইছ যে কোৱালিটি বেয়া হ'ব এনেকুৱা নহয় মানে ভাল কোৱালিটি আৰু ইফালে স্যান্ডেলো 100 rupees 150 এনেকুৱাতে আৰু ইফালে ইয়াৰিংস মানে হেভি বিলাক 100 আৰু কম হেভি বিলাক 50 rupees ইফালে এবিলাক ডিঙিত পিন্ধা জুৱেলাৰী আৰু ফলে কাজল ফলে কাটা ক্লিপ মানে পুৰা মানে আৰু ভৰি আছে আৰু দেখিলে এনেকুৱা লাগিছে গুটে মার্কেটখনে উঠাই আনো আৰু ফলে হজুৱা বস্তু বিলাক এবিলাক মানে 200 100 এনেকুৱা আৰু ফলে স্কার্ট আছিল স্কার্ট বিলাকো মানে 200 rupees দি আছে আৰু ইমান ভাল মানে কোৱালিটি কি কম আৰু মানে খুব ধুনিয়া ধুনিয়া আৰু আৰু ফলে কুৰ্তা বিলাকো আছিল কুৰ্তা বিলাক 350 এনেকে দি আছিল তো মোৰ মানে মার্কেটখনলৈ দিনত যোৱা খুবেই এটা ইচ্ছা আছিল বাট Time or Babe Zabona Palo or if you like 150 rupees or 100 of the tops DSL or if you makeup or collection makeup or money key comaru sub pabo beside lemon mane enuka 50 or I said 150 enuka pies of woman mane potty to brand or Maybelline hawk Huda Beauty hawk potty to brand or money at a duplicate mane boss to be like a semar mane makeup oru. তো এবিলাক আৰু মার্কেটখনৰ জিমিনখিনি পাৰো ভিতৰলৈ গৈ গৈ আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ ইফালে এবিলাক পেন্ট দি আছিল পেন্ট পাইজামা ঘৰত পিন্ধিব পৰা 100 rupees দি আছিল আৰু ইফালে এবিলাক টপছ 200 rupees এনেকে দি আছিল আৰু ইফালে এখন মার্কেটত গৈ চাইছিলোঁ এনেকে আগবাহি কিনো আছে তো ইফালে মানে উইন্টার কালেকশনো আছে জেকেট সোয়েটার এবিলাক 200 rupees আৰু এখন দোকানত ধুনিয়া ধুনিয়া মানে বিচাৰিলে মানে আপোনালোকৰ পাই যাব ধুনিয়া নে ডিজাইনৰ তো এখন দেখিলোঁ জুয়েলারি দোকান আৰু ইয়াত খাৰু আছিলে খাৰু বিলাক মানে আপুনি কাপোৰৰ লগত মেচিং কৰি মানে লব পাৰিব আৰু মানে প্ৰতিটো মানে কালৰে মানে খাৰু আছে আৰু ইফালে ইয়াৰিংস আছিল ইয়াৰিংস বিলাকো মানে প্ৰাইস বেছি দাম নহয় খুব কম হয় কিনি লব পাৰিব আৰু ইফালে দেখিলোঁ জিন্স মানে জিন্স বিলাক দি আছিল 200 লিখা আছে 200 rupees মানে বহুত কালৰ আছে ব্লেকৰ পৰা আদি কৰি মানে লব পাৰিব আৰু তাৰপিছত আগলৈ গৈ দেখিলোঁ দাদা এজনে মানে মেহেন্দিও আপোনালোকে গৈ তাত খুব কম প্ৰাইচতে মানে মেহেন্দি আঁকিব পাৰিব আমাৰ ইয়াততো এখন হাতত মেহেন্দি আঁকিলে 500-1000 মিনিমাম পৰি যায় ন ইয়াতে মানে আঁকিলে মানে 100 rupees 150 মানে ধৰ এখন হাতত আপুনি 300 মানত এখন হাতত ধুনীয়াকৈ মেহেন্দি আঁকাই ল'ব পাৰিব আৰু খুব মানে সিহঁতৰ কিতাপো থাকে আপুনি ডিজাইনো মানে চিলেক্ট কৰিব পাৰিব তেনেকুৱা আৰু তো লাষ্ট এখন গৈছিলোঁ ইফালে মই অলপ কাটা ক্লিপ কিনিছিলোঁ তো এইবিলাক দেখিছেই কাজল চাজলৰ পৰা আদি কৰি মূৰত মৰা খোপা ফুল গাজৰা এইবিলাক চব আছে ধুনীয়া আৰু ডাঙৰ ষ্টেচনাৰী দোকানখন আৰু প্ৰাইচো মানে খুব কম কম প্ৰাইচত দি আছিলে এইবিলাক বস্তু আৰু এইফালে এইবিলাক আছে জুৱেলাৰী জুৱেলাৰীও আছে তো এয়াই আছিল মোৰ আজি ব্লগটো